একদম যিমান পৰিষ্কাৰ কৰিব পাৰে সিমান ভাল হয়। এতিয়া এইটো চাইডলৈ অনা কাৰণটো হ'ল কি, এই মাজৰ অংশটো এইটো চাইড মিহি কৰিছিলো, এতিয়া এইটো চাইড মিহি হ'ব এইভাগে। হয় বুজিলে, অঁ লাহে লাহে কৰক। হয় হয় ৰ ফ'কাছটো গুচি যায়, ফ'কাছটো গুচি যায়, ৰ'ব ৰ'ব ফ'কাছটো গুচি যায় ৰ'ব। হয় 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 কৰকচোন। এইটো এনেকে হয় মই এতিয়া হয় এইটো চুচিলোঁ, হয় চুচি এতিয়া মই চাম। হয় ইয়াক অকণমান সমানকে কুণ্ডাই দিলোঁ, কাৰণ কোনফালে এইটো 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 একেবাৰে বুজি পোৱা নাই, দেখিয়ে পোৱা হেৰি হ'ল কথাটো, কেনেকে কুণ্ডাব এইটো চাইডত যদি লাগি থাকে, ই প্ৰেচাৰ যদি লৈ থাকে তেতিয়া ইয়াক অকণমান কটাৰীখন কাটি পিনি চুটি কৰি দিব লাগিব। এইটো ৰ'ব ৰ'ব ওলাই যায়, ফটককে ওলাই যায় আচলতে কেমেৰাৰ পৰা, অলপ চুটি কৰি দিছে তাৰ মূৰটো নাই, অকণমান এনেকে চুটি কৰি দিম, অকণমান কৰিলেই হ'ল এইটো। অঁ এতিয়া ই সোনকালে ইফাল ইফাল হ'ব, যেতিয়া আমি চুচিম তেতিয়া হৈ যাব। এতিয়া এইটো কৰাৰ পিছত আমি এই মাজৰ ফাকটো উলিয়াব লাগিব, মাজৰ কোনটো ফাক, এই এই ফাকটো না, এইটো এটা ৰ'ব দেই, এইটো ইয়াত যেনেকে ফাক হ'ব ইয়াতো ফাক হ'ব লাগিব, তেতিয়া মাজৰ অংশটো এনেকে হিলি, এতিয়া এতিয়া সেইটো লাহে লাহে কৰক, এইটো এনেকে উঠাই দিম। হয় ঠিক তেনেকে এইটো এই চুচাটো লাগিবচোন লাহে, হয় ৰ'ব এইটো নহয় এনেকে কৰি একেবাৰে তলৰ মূৰটো নহয় এইভাগে আনিম, এইটো গুড়িটো নহয়, হয় গুড়িটো এইটো চাইডো এনেকে আনিলো, আনি এইটো লু এটা বহিছে, এইপিনে লুটিয়াই লৈ ইয়াত অথনি লু এটা বহাই থৈছিলো, এইটো এতিয়া আৰু অকণমান পাৰিলে দহকে বহাই দিছো, বহাই দি এইটো দাঙি লৈ এইটো এটা কথা লক্ষ্য কৰিব লাগিব, মই এইটো এইবাৰ আগত কৈ দিছো, এতিয়া এই তিনিটা অংশৰ এইটো অংশ বহল হৈ আছে, এই দুটা সমান হৈ আছে, হয় হয় বুজিলাম, গতিকে লৈ এইটো অলপ ঠেক হলেও আপত্তি নাই, এইটো বেছি ঠেক হলে চাইডৰ দুটা বেছি ঠেক হলে অসুবিধাও হ'ব পাৰে, গতিকে লৈ মই এতিয়া এই চাইডৰ এই ফাকটো উলিয়াবলৈ এইটো চাইডেহে চুচিম, মানে ই সৰু হ'ব তেতিয়া ই একে ঠাইতে থাকিব, বুজিলে, সেইটো কাৰণে এতিয়া এইটো হ'ল, এতিয়া মই গম পালো যে এই দুইটা প্ৰায় ইয়াৰ মাজৰ ফাকটো হ'ব হৈ গ'ল, এতিয়া মই কাম কৰি বোলে সোনকাল হ'বৰ কাৰণে সহজ হ'বৰ কাৰণে হেক্সৰ পৰা এইডোখৰ মানে নাল লগাই পিনি খুৱাই লৈছো, কেনেকে কৰিব হেক্সৰডোখৰ, এইডোখৰ হেক্সো হয় চিগা হেক্সো, ৰ'ব মই সেই চিগা চিগা হেক্সখন দেখা নাই, এইডোখৰ অলপ তললৈ কৰক হাতখন, গগনাটো ওচৰলৈ কৰি দিওঁ, সেইটো একদম যিমান পৰিষ্কাৰ কৰিব পাৰে সিমান ভাল। এতিয়া এইটো চাইডলৈ অনা কাৰণটো হ'ল কি, এই মাজৰ অংশটো এইটো চাইড মিহি কৰিছিলো, এতিয়া এইটো চাইড মিহি হ'ব এইভাগে। হয় বুজিলে, অঁ লাহে লাহে কৰক। হয় ৰ ফ'কাছটো গুচি যায়, ফ'কাছটো গুচি যায়, ৰ'ব ৰ'ব ফ'কাছটো গুচি যায়, ৰ'ব হয় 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 কৰকচোন, এইটো এনেকে হয় মই এতিয়া হয় এইটো চুচিলো, হয় চুচি এতিয়া মই চাম, হয় ইয়াক অকণমান সমানকে কুণ্ডাই দিলো, কাৰণ কোনফালে এইটো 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 একেবাৰে বুজি পোৱা নাই, দেখিয়ে পোৱা হেৰি হ'ল কথাটো, কেনেকে কুণ্ডাব এইটো চাইডত যদি লাগি থাকে, ই প্ৰেচাৰ যদি লৈ থাকে তেতিয়া ইয়াক অকণমান কটাৰীখন কাটি পিনি চুটি কৰি দিব লাগিব, এইটো ৰ'ব ৰ'ব ওলাই যায়, ফটককে ওলাই যায় আচলতে কেমেৰাৰ পৰা, অলপ চুটি কৰি দিছে নহয় তাৰ মূৰটো নাই, অকণমান এনেকে চুটি কৰি দিম, অকণমান কৰিলেই হ'ল এইটো, এতিয়া ই সোনকালে ইফাল ইফাল হ'ব, যেতিয়া আমি চুচিম তেতিয়া হৈ যাব। এতিয়া এইটো কৰাৰ পিছত আমি এই মাজৰ ফাকটো উলিয়াব লাগিব, মাজৰ কোনটো ফাক, এই ফাকটো না, এইটো এটা ৰ'ব দেই, এইটো ইয়াত যেনেকে ফাক হ'ব ইয়াতো ফাক হ'ব লাগিব, তেতিয়া মাজৰ অংশটো এনেকে হিলি, এতিয়া এতিয়া সেইটো লাহে লাহে কৰক, এইটো এনেকে উঠাই দিম, হয় ঠিক তেনেকে এইটো এই চুচাটো লাগিবচোন লাহে, হয় ৰ'ব এইটো নহয় এনেকে কৰি একেবাৰে তলৰ মূৰটো নহয় এইভাগে আনিম, এইটো গুড়িটো নহয়, হয় গুড়িটো এইটো চাইডো এনেকে আনিলো, আনি এইটো লু এটা বহিছে, এইপিনে লুটিয়াই লৈ ইয়াত অথনি লু এটা বহাই থৈছিলো, এইটো এতিয়া আৰু অকণমান পাৰিলে দহকে বহাই দিছো, বহাই দি এইটো দাঙি লৈ এইটো এটা কথা লক্ষ্য কৰিব লাগিব, মই এইটো এইবাৰ আগত কৈ দিছো, এতিয়া এই তিনিটা অংশৰ এইটো অংশ বহল হৈ আছে, এই দুটা সমান হৈ আছে, হয় হয় বুজিলাম, গতিকে লৈ
এইটো অলপ ঠেক হলেও আপত্তি নাই, এইটো বেছি ঠেক হলে চাইডৰ দুটা বেছি ঠেক হলে অসুবিধাও হ'ব পাৰে। গতিকে মই এতিয়া এই চাইডৰ এই ফাঁকটো উলিয়াবলৈ এইটো চাইডেহে চুচিম, মানে ই সৰু হ'ব তেতিয়া ই একে ঠাইতে থাকিব, বুজিলে? সেইটো কাৰণে এতিয়া এইটো হ'ল। এতিয়া মই গম পালো যে এই দুইটা প্ৰায় ইয়াৰ মাজৰ ফাঁকটো হ'ব হৈ গ'ল। এতিয়া মই কাম কৰি বোলে সোনকাল হ'বৰ কাৰণে, সহজ হ'বৰ কাৰণে হেক্সৰ পৰা এইডোখ মানে নাল লগাই পিনি খুৱাই লৈছো। কেনেকৈ কৰিব হেক্সৰডোখৰ? এইডোখৰ হেক্স হয়, চিগা হেক্স। ৰ'ব, অ'কে, মই সেই চিগা চিগা হেক্সখন দেখা নাই, এইডোখৰ অলপ তললৈ কৰক হাতখন, গগনাটোলৈ ওচৰলৈ কৰি দিওঁ।